মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাও এটা ব্ৰেকিং নিউজ লখিমপুৰৰ উত্তৰ লালুক গাঁৱত ভাঙিল মঠাউৰি গাভৰু নদীৰ বাঢ়নি পানীয়ে ভাঙিলে মঠাউৰি নিখাৰে পৰা হোৱা বৰষুণত পুনৰ ভাঙিল মঠাউৰি নৈৰ জলস্তৰ বৃদ্ধি পাইছে বাঢ়নি পানীয়ে ভাগি লৈ গ'ল মঠাউৰি গাভৰু তুনিজানৰ বিস্তীৰ্ণ অঞ্চল সম্প্ৰতি প্লাবিত হৈছে জলসম্পদ বিভাগে বিজ্ঞানসন্মতভাৱে মঠাউৰি নিৰ্মাণ নকৰাৰ ফলত মঠাউৰি ভঙাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে এয়া সাগৰ সদৃশ পৰিস্থিতি মঠাউৰি ভঙাৰ ফলত পানীৰ কোবাল সুত এনেদৰে অগ্ৰসৰ হৈছে মুহূৰ্তৰ ভিতৰতে প্লাবিত হৈছে বিস্তীৰ্ণ অঞ্চল মহাপ্লাৱনৰ সূচনা হৈছে বৰষুণৰ বাবে পুনৰ বাঢ়িছে নৈৰ জলস্তৰ গাভৰুৰ তুনিজানৰ বিস্তীৰ্ণ অঞ্চল এই মুহূৰ্তত প্লাবিত হৈছে জলসম্পদ বিভাগে বিজ্ঞানসন্মতভাৱে মঠাউৰি মেৰামতি নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে যাৰ বাবে মঠাউৰি ভঙাৰ অভিযোগ ৰাইজৰ গাভৰু তুনিজানৰ বিস্তীৰ্ণ অঞ্চল বৰ্তমান প্লাবিত হৈছে ফেনে ফুটুকাৰে বাঢ়ি আহিছে গাভৰু নৈৰ জলপৃষ্ঠ বৰ্ধিত জলপৃষ্ঠই ভাগি লৈ গ'ল মঠাউৰি আৰু তাৰ পিছত এয়া সাগৰ সদৃশ বান পৰিস্থিতি সঞ্জীৱ লাহনৰ সৈতে সংযুক্ত হৈছো এই মুহূৰ্তত সঞ্জীৱ বান পৰিস্থিতিৰ বিষয়ে অধিক জানিব বিচাৰিম আপোনাৰ পৰা হয় জয়ন্ত চাওক যে কিছুদিনৰ আগতে সিঙৰা নদীত যি পলংকাৰী বানৰ পৰিস্থিতি সেই পৰিস্থিতি এতিয়াও সম্পূৰ্ণৰূপে কাম কটা নাই বহু লোকে নিজৰ ঘৰখনলৈ উভতি যাব পৰা নাই কিন্তু তাৰ পিছ মুহূৰ্ততে কালি হৈ থকা অৰুণাচল পাহাৰ নিৰানব্বৈ বৰষুণৰ ফলত আজি পুৱতি নিশা লালুকৰ লখিমপুৰ জিলাৰ লালুকৰ গাভৰু নদী ফেনে ফুটুকাৰে বাঢ়ি আহিলে অৰ্থাৎ যিহেতু সেইখন গাভৰু নদীখন এখন পাহাৰীয়া নদী পাহাৰীয়া নদীখনত ঢল আহে আৰু সেই ঢল পানীয়ে ইতিমধ্যে তুনিজানত লালুক পঞ্চায়তৰ কাষতে থকা যিটো মাথাউৰি মাথাউৰিটো বিচ্ছিন্ন কৰিছে আৰু তুনিজানৰ অঞ্চলৰ বহু কেইখন গাঁও দহখনতকৈ বেছি গাঁও ইতিমধ্যে প্লাবিত কৰিছে আৰু বিভিন্ন সৰু সৰু ৰাস্তা যিসমূহ আছে গাঁৱলীয়া পথ সেই পথ বিচ্ছিন্ন কৰিছে বিভিন্ন স্থানত কালভাৰ উটুৱাই নিছে অৰ্থাৎ গাভৰু নদীত যেতিয়া ঢল আহে তেতিয়া কিন্তু এফালৰ পৰা মহতিয়াই নিয়ে সকলো আৰু বৰ বেছি সময় পানী নাথাকে অৰুণাচল পাহাৰত যেতিয়া বেছি ধাৰাষাৰ বৰষুণ দি থাকে তেতিয়া তাৎক্ষণিকভাৱে নদীখন বাঢ়ি আহে আৰু এফালৰ পৰা সকলোখিনি মহতিয়াই নিয়ে ঠিক মই জয়ন্ত আকৌ ক'ম যে ইতিমধ্যে যে সিঙৰা নদীত যি বান পৰিস্থিতি সম্পূৰ্ণৰূপে সাধাৰণ অৱস্থালৈ ঘূৰি যোৱা নাই এতিয়াও বহু ৰাইজে ঘৰ নিজৰ ঘৰত সোমাবগৈ পৰা নাই বহুতৰ ঘৰ ভাগিলে বহুতৰ ঘৰ পলসে পুতি দেখিছে এতিয়াও ঠিক সেই মুহূৰ্ততে কিন্তু গাভৰু নদীয়ে যোৱাকালি যিটো অৰুণাচলত দি থকা বৰষুণৰ ফলত আজি পুৱতি নিশা যি পানী বাঢ়িলে পানী বাঢ়ি যি পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু অনাগত কেইটামান দিনত লখিমপুৰৰ বান পৰিস্থিতি আৰু অৱনতি হোৱাৰ সম্ভাৱনা আছে যিহেতু গাভৰু নদীখনৰ পানী একেৰাহে নাথাকে সঁচা কিন্তু যিমানখিনি ধ্বংস কৰি নিয়ে সেইখিনি পুনৰ স্থানলৈ আহিবৰ কাৰণে যথেষ্ট সময় লাগে আৰু সেই প্ৰায় দহখন গাঁৱৰ হাজাৰোধিক পৰিয়ালৰ ঘৰত পানী সোমাইছে আৰু বহু স্থানত পথ গাঁৱলীয়া পথ সঞ্জীৱ হৈছে কিমান গাঁও বৰ্তমান প্লাবিত হৈছে লগতে ৰাইজে অভিযোগ উত্থাপন কৰিছে যে মঠাউৰি বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰা হোৱা নাই আপুনি জনাইছে পাহাৰীয়া নৈ ঢল যথেষ্ট বেছি হয় আৰু এই বেছি ঢলৰ বাবে এনেদৰে পানীয়ে ভয়ানক ৰূপ ধাৰণ কৰে বাঢ়নি পানীয়ে মুহূৰ্তৰ ভিতৰতে মঠাউৰি ছিগি লৈ গ'ল বৰ্তমান তুনিজানৰ কিমান গাঁও প্লাবিত হৈছে চাওক জয়ন্ত ডাঙৰ কথা কি আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে জলসম্পদ বিভাগে এই মাথাউৰিসমূহৰ প্ৰতি গুৰুত্ব নিদিয়ে একেবাৰে সঁচা কথা গাভৰু নদীয়ে হওক সিঙৰা নদী হওক বা যিখিনি পাহাৰীয়া সৰু সৰু নদী আছে সেই সৰু সৰু নদীখিনিক কিন্তু জলসম্পদ বিভাগে তেওঁলোকৰ মেপৰ ভিতৰত অন্তৰ্ভুক্ত নকৰে সেই তাত মাথাউৰি নিৰ্মাণেই হওক বা মাথাউৰি পুনৰ মেৰামতিৰ কাৰণে জলসম্পদ বিভাগে কোনো ধৰণৰ বিশেষ পুঁজি ধাৰ্য নকৰে তেওঁলোকৰ যুক্তি এটা এইখিনি উপনদী এইখিনি জামজুৰিৰ শ্ৰেণী এখন এখন নদী গতিকে সেই নদীসমূহক জলসম্পদ বিভাগে তেওঁলোকে আঁচনি ৰূপায়ণ কৰাত অসুবিধা আছে বুলি আমাৰ আগত ক'ব বিচাৰে কিন্তু ডাঙৰ কথা যে চাওক বানপানী জামজুৰিটো আহে ডাঙৰ নদীটো আহে বা মহানদীটো আহে এই গাভৰু নদী আজি যিটো পৰিৱেশ সৃষ্টি কৰিলে সেই গাভৰু নদীৰ ঢল পানীয়ে কিন্তু সাধাৰণ ৰাইজৰ নৈপৰীয়া ৰাইজৰ যথেষ্ট ক্ষতি কৰিলে কিন্তু আচৰিত কথা এটাই জলসম্পদ বিভাগে কিন্তু এই গাভৰু নদীৰ দৰে নদীক সিঙৰা নদীৰ দৰে নদীৰ যিখিনি মাথাউৰি আছে এম্বেকমেণ্ট আছে সেইখিনি উন্নয়ন বা পুনৰনিৰ্মাণৰ কাৰণে কিন্তু তেওঁলোকে বিশেষ আঁচনি ৰূপায়ণ নকৰে তাৰ পৰিৱৰ্তে লখিমপুৰ জিলা ডিজাষ্টাৰ মেনেজমেণ্টৰ ফালৰ পৰাই হওক বা জিলা পৰিষদৰ ফালৰ পৰা বা পঞ্চায়তৰ ফালৰ পৰা পুঁজি ধাৰ্য কৰি সেই মাথাউৰিসমূহ নিৰ্মাণ কৰাৰ চেষ্টা কৰে পৰিণতিত জয়ন্ত চাওক যে জলসম্পদ বিভাগৰ বিশেষজ্ঞ যিসকল ইঞ্জিনিয়াৰ আছে বা যিখিনি জলসম্পদ বিভাগত সেই নিৰ্দিষ্ট বিভাগটোত কাম কৰা কৰ্মচাৰী আছে সেইখিনি সেই কামবিলাকত জড়িত নহয় ফলত এই সাধাৰণ ঠিকাদাৰ দালালৰূপী ঠিকাদাৰ যেনে
যেনেকৈ মন যায় তেনেকৈ মাথাৰ নিৰ্মাণ কৰে আৰু এনেদৰে বান্ধ আহিলে যতে ততে ছিঙি বিস্তীৰ্ণ অঞ্চল প্লাবিত কৰি নিয়ে। একেবাৰে সঁচা কথা, জলসম্পদ বিভাগে লখিমপুৰ জিলাত বিশেষত সকলো নদী সামৰি লোৱা নাই, মাত্ৰ ৰঙা নদী, সোৱণশিৰি আৰু জিকং নদীক সামৰি লৈছে। তাৰ উপৰিও কিন্তু লখিমপুৰত যথেষ্ট কেইখন সৰু বৰ নদী আছে, পাহাৰীয়া নদী আছে, অৰুণাচলত বৰষুণ দিলে সেই নদীসমূহ ফেনে ফুটুকাৰ উফন্দি উঠে, ঢল পানী আহে, বহু ৰাইজৰ ক্ষয় ক্ষতি হয়। জলসম্পদ বিভাগ তথা চৰকাৰৰ কিন্তু এই বিষয়টোৰ প্ৰতি কোনো ধৰণৰ কাণসাৰ এতিয়ালৈকে নাই। আৰু গাভৰু নদীয়ে আজি যিটো পৰিৱেশ সৃষ্টি হল, এই পৰিৱেশৰ ফলত তুনিজান অঞ্চলৰ যে লালুক তুনিজান অঞ্চলৰ বহু কেইখন গাঁও এই মুহূৰ্তত আমি নিৰ্দিষ্টকে কৈ দিব নোৱাৰো, কাৰণ ঢল পানী আহিছে, পানী এফালৰ পৰা সোমাই গৈছে, হয়তো ক্ষয় ক্ষতিৰ পৰিমাণ বৃদ্ধি পাব পাৰে। এই মুহূৰ্তলৈকে পানীৰ সন্মুখত থকা পাঁচখন গাঁও সম্পূৰ্ণভাৱে প্লাবিত হৈছে আৰু সেই বোৱতী নদীৰ সন্মুখত থকা আৰু হয়তো একাধিক গাঁও, বহু গাঁও হয়তো প্লাবিত হব। আশংকা কৰিব পাৰি আজিৰ যিটো ঢল পানীয়ে গাভৰু নদীত আহিছে, সেই পানীয়ে কিন্তু দহখনতকৈ অধিক গাঁও প্লাবিত কৰিব। জয়ন্ত নিশ্চয়, ধন্যবাদ সঞ্জীৱ, ধন্যবাদ জনাইছো আপোনাক সবিস্তাৰে। আপুনি জনাইছে যে প্ৰায় দহখনকৈ গাঁও প্লাবিত কৰিব, পাঁচখন গাঁও ইতিমধ্যে সম্পূৰ্ণৰূপে প্লাবিত হৈছে আৰু ইমান বেছিকৈ ঢল এই মুহূৰ্তত আমি দেখুৱাইছো, দেখিলে অনুমান কৰিব পাৰি পানীৰ ঢল কিমান তীব্ৰতৰ আৰু এই তীব্ৰতৰ ঢলৰ বাবে মুহূৰ্তৰ ভিতৰতে তুনিজানৰ পাঁচখনকৈ গাঁও প্লাবিত হৈছে, দহখনকৈ গাঁও প্লাবিত হোৱাৰ সম্ভাৱনা আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে। জলসম্পদ বিভাগৰ অনীহাৰ বাবে এই মুহূৰ্তত বান আক্ৰান্ত হ'বলগীয়া হৈছে বহু লোক। খবৰ ধাৰা অব্যাহত ৰাখিম, সময় হৈছে এটা বাণিজ্যিক বিৰতি।